আমি ঘৰলৈ আহিলো গম পাই খুৰাৰ ছোৱালীজনীয়ে মোৰ কাৰণে গছৰ পৰা কমলা লৈ আহিছে আৰু আমাৰ ঘৰৰ বাৰীৰ পিছত বাগান এখন আছে মানে নতুনকৈ লগাইছে তাৰ পৰাই অলপ শাক নিবলৈ আহিছো এই পাতবোৰ ভাজি খাই যে বহুত ভাল লাগে তাতে গাঁৱৰ লোকেল শাক কি লাগে আৰু তাৰপিছত এওঁ গল ঔটেঙা আনিবলৈ ঔটেঙা পালি নাই আমাৰো সৰিয়হ পাত তোলা হৈ গল আৰু এইখিনি লৈ এতিয়া ঘৰত গৈ বনাই খোৱাৰ কথা মধুৰম গছ নাই কৃষ্ণচূড়া গছ গছত অমিতাত লাগি আছে আৰু ইয়াৰ গছ যে আমাৰ ইয়াত হাবি বনাইছে মানে ঘৰত চজাই ৰাখে হাবি এই নাৰিকল গছৰ পৰা পোন্ধৰ বছৰমান হ'ল একেই হৈ আছে গছ এয়া অৱস্থা নাই জীয়টো এগাত লাগি আছে আমাৰ বাজাজ কোঠালখন হাবিৰ মাজত খাই চিটো নাই নাই এই ফালে ওটেঙার আচার গুড়ি বনাই থাকে গুড় দিয়ে ওটেঙার আচার যে খাবলে বহুত ভাল লাগে ছ আহিলে আহিলে ওপনি আছেতো আছে কেইটা আছে ওপনি তাই আহি টিভি চালে পিছত তাইক বোলে মেকআপ কৰোৱাই লাগে ৰাতিপুৱা শাক বনাবলৈ লৈছিলোঁ পাপাই কালি গধূলাত এই বীজ শাকবিলাক আনিছিলে আৰু এয়া চাওক এইবোৰত কেনেকৈ এতিয়া ফেন উঠি আছে কি যে হ'ব বজাৰৰ বস্তু খাবলৈ ভয় হৈছে সকলোতে বেছিভাগ মেডিচিনে দিয়া থাকে এইফালে মই শিৰ বনাই আছো আৰু মায়ে গাজৰ ৰুকি আছে গাজৰ হালোৱা বনালে মায়ে আৰু এইফালে শিৰ আৰু এইখিনি যে মায়ে গাখীৰৰ ক্ৰীমখিনিত চেনি মিক্স কৰি মোক খাবলৈ দিছে গাখীৰৰ ক্ৰীম মানে এই গাখীৰৰ ঘন অংশটো আৰু পিছে ইমানবোৰ আইটেম আজি বা কিয় বনাইছে কাৰণ আজি মোৰ মাহঁতৰ ঘৰত যাম আৰু এতিয়া আমাৰ চব বনাই হৈ গল আৰু এতিয়া টেষ্ট কৰি চাওঁ কেনেকুৱা বা হৈছে আমি ৰেডি হৈ গলো আৰু মাক বাই বাইদি ঘৰৰ পৰা যাত্ৰা আৰম্ভ কৰিলো যি অৱশ্যে অলপ অলপ বৰষুণ পৰি আছে খেতিয়কবিলাকলৈ বেয়া লাগিছে খেতিয়কবিলাকৰ বহুত কষ্ট হৈছে কাৰণ ধানবোৰ যে ভালদৰে চপাবলৈ নাপালে বৰষুণ যাক পৰিয়ে গ'ল সিহঁতৰ কষ্ট দুগুণহে বাঢ়িলে আমিও ঘৰলৈ বুলি কিবা এটা কালানৰ পৰাই লৈ ল'লোঁ গাড়ীত বহুতে বহুতে আমাৰ আমনিয়ে লাগিলে ৰাস্তাটো যেন ইমান দীঘল লাগিছে গৈয়ে আছো ঘৰটো যেন নাপাওঁৱেই বৰষুণেও দি আছিলে যে ড্ৰাইভাৰজনে লাহে লাহে ড্ৰাইভ কৰি আছে অৱশেষত আমিও ঘৰ আহি পালোহি আৰু সকলোকে লগ পাই বহুত ভাল লাগিছে ললিপ দে আক এনেকে কৰ হাতখন এনেকে কৰ হ'ব আৰু কিমান ক Munam nắm chia chiêu quá lắm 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 ai lắm Ai lắm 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 lắm Ai Ai Hãy subscribe cho kênh Ghiền Mì Gõ Like, like. Comment. Share. dẫn Please.